নমস্কাৰ মই প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাট হৈ আজি বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ আজি যিজোপা ফল মই চিনাক্ত কৰিব খুজিছোঁ এইটো আন একো নহয় নীলমণিলতা শুনামতে কবিগুৰু ৰবীন্দ্ৰনাথে দিয়া এই নাম আৰু ইয়াৰ বটনিকেল নাম হ'ল পেট্ৰিয়া ভলিবিলিছ এইটোপা মই তলৰ ডাল এটা দেখুৱাইছোঁ কিন্তু গছজোপা ওপৰত সুন্দৰকৈ আমাৰ এজোপা গছত ফুলি আছে বা নেটত আপুনি চাৰ্চ কৰিলে এই ফুলটোৰ বিষয়ে পাব ইয়াৰ দুটা কালাৰ উপলব্ধ এইটো হ'ল আপোনাৰ পাতল বেঙুনীয়া আনটো হ'ল বগা কৃপাৰ ইয়াত এটা ছাপৰ্ট লাগে গছজোপা তলফালে বেছি ডাঠ নহয় এইটো গছজোপা মূল গছজোপা আপুনি দেখিছে গুৰিটো আপুনি দেখিছে এনেকুৱা উদং হৈ থাকে আৰু এজোপা বেলেগ গছৰ ছাপৰ্টত গৈ পেলাই সুন্দৰকৈ ওপৰত ফুলে ফুলা গছো মই আপোনাক দেখুৱাম তথাপিতো ইয়াৰ বিশেষত্বৰ ভিতৰত এটাই দেখিছোঁ বছৰটি দুবাৰ ফুলে কোনোৱে কোৱামতে কিছুমানে কোৱামতে মই চাৰিবাৰ ফুলা বুলি শুনিছোঁ কিন্তু আমি আমাৰ এতিয়া দুবাৰে ফুলা দেখিছোঁ বছৰত আৰু এই সময়ত বিশেষকৈ বসন্তৰ আগমনৰ সময়ত ফুলপাহ অত্যন্ত সুন্দৰ হৈ থাকে কালাৰটো অত্যন্ত চকুত লগা কাৰণ আপোনালোকে লক্ষ্য কৰিছে এনেকুৱা ফুল আমি খুব কমেই দেখোঁ এই কালাৰটো বিশেষকৈ খুব কম দেখোঁ আৰু দ্বিতীয়তে আৰু ইয়াত বিশেষকৈ মই দেখিছোঁ ইয়াত দেখিবলৈ তৰাৰ নিচিনা আপুনি দেখিছে যে এটা ফুল প্ৰতিটো ইণ্ডিভিজুৱেল ফুল আপুনি যদি চাই এটা তৰাৰ নিচিনা এই যে ফুলপাহ আপুনি দেখিব এইটো তৰা এটাৰ নিচিনা গতিকে এইটো খুব চকুত লগা এইটো এনেকৈ ধৰক তৰাৰ নিচিনা আপোনাৰ গতিকে এইটো খুব চকুত লগা কালাৰটোৰ কাৰণে ৰংটোৰ কাৰণে অত্যন্ত জনপ্ৰিয় ড্ৰাই জেগাত লগাব শুকান জেগাত আপুনি লগাব সাৰ পানী কিছু দিবই লাগিব বছৰত এবাৰ আৰু বহাগৰ আগে আগে মই কৈছোঁ বহাগত আপোনাৰ ফুলপাহ অত্যন্ত সুন্দৰকৈ ফুলে আৰু যিমানে মেচিয়ৰ হৈ গৈ থাকিব সিমানে ফুল বেছি হৈ গৈ থাকিব ইয়াৰ বগাৰ কালাৰটো মই আপোনালোকক দেখুৱাওঁ কাটিঙৰ পৰা হয় এই খুব সহজে নহয় কিন্তু কাটিঙৰ পৰা হয় বুলি আমি শুনিছোঁ আমি নিজে যদিও কৰা নাই আমি শুনিছোঁ আৰু এতিয়া এট প্ৰেজেণ্ট আমাৰ ওচৰত ষ্টক নাই কিন্তু প্ৰত্যেক বছৰে আহে যোৱা বছৰ আহিছিল অত্যন্ত জনপ্ৰিয় হৈ উঠিছে 2-4 বছৰৰ ভিতৰত আৰু যি নিছে অতি সুফল পাইছে মই ভাবোঁ যে আপোনালোকৰ এজোপা যদি কৃপাৰ প্ৰয়োজন আছে তেনেহ'লে আপুনি আপোনাৰ সূচীত আপুনি নীলমণিলতাজোপা আপুনি ৰাখিব পাৰে বগা নীলমণিলতা আপোনালোকে দেখিছে বেলেগ এজোপা গছৰ ছাপৰ্টত ফুলিছে ইতিমধ্যে 2-3 বছৰ ইয়াৰ বয়স হৈছে আৰু এইটো হয়তো বগা কালাৰ হয়তো আগতে বগা কালাৰ চাগে উপলব্ধ নাছিল বা হয়তো ৰাইজে পোৱা নাছিলে সেইকাৰণে হয়তো ফুলটোৰ নাম নীলমণিলতা ৰাখিছে কিন্তু বগা কালাৰ পিছত আমি পাইছোঁ এইটো অত্যন্ত সুন্দৰ চকুত লগা দেখি একেই তৰাৰ নিচিনা ফুলটো আৰু সময়টো একেটাই আৰু প্ৰজাতিটো একেটাই মই ঘৰৰ ফাৰ্ষ্ট ফ্ল'ৰত আছোঁ মই গছজোপা দেখাবৰ কাৰণে ফাৰ্ষ্ট ফ্ল'ৰলৈ গুচি আহিছোঁ ফাৰ্ষ্ট ফ্ল'ৰৰ পৰা সুন্দৰভাৱে আপুনি গছজোপা চাওক কি ধৰণে এই মধুৰি গছজোপাত সুন্দৰকৈ লতাটোৱে আৱৰি ধৰিছে আৰু ইয়াৰ কালাৰটো চাওক আৰু গছজোপাত ধুনীয়াকৈ বগাই পেলাই বগাই আছে আৰু এই সময় ফুলা সময় যিটো এপ্ৰিলৰ আৰম্ভণি গতিকে ইয়াতে ফুলটো অত্যন্ত সুন্দৰ হৈছে আৰু বৰষুণ দি যোৱাৰ কাৰণে 2-এপাহ ফুলৰ ৰং পাৰ হৈছে বাকীখিনি ৰংটো অত্যন্ত সুন্দৰ সময় আৰু কালাৰ এই দুইটাৰ কাৰণে ফুলজোপা অত্যন্ত জনপ্ৰিয় মই ভাবোঁ আপোনাৰ ঘৰখন এজোপা নীলমণিলতা লগাই পেলাই সুন্দৰকৈ ৰাখিব ইয়াৰ বগা আৰু এই পাতল বেঙুনীয়া দুইটা কালাৰতে উপলব্ধ বৰ্তমান যদিও আমাৰ ওচৰত নাই অতি সোনকালে আমাৰ ওচৰত পাবলৈ আমি আশা কৰিব পাৰোঁ ধন্যবাদ আজিৰ বাবে